দক্ষিণ কোরিয়ালৈ টাইকাণ্ডোৰ প্ৰশিক্ষণৰ বাবে যোৰহাটৰ কিশোৰীক নিমন্ত্ৰণ। বিশ্ব টাইকাণ্ডো সন্থাৰ উদ্যোগত আৰু দক্ষিণ কোরিয়া চৰকাৰৰ সহযোগত দক্ষিণ কোরিয়াৰ মজু চহৰত অৱস্থিত কেন্দ্ৰীয় তথা মুখ্য প্ৰশিক্ষণ কেন্দ্ৰত আয়োজন কৰা কেডেট কেম্পৰ বাবে যোৰহাট জিলাৰ এগৰাকী খেলুৱৈয়ে ভাৰতক প্ৰতিনিধিত্ব কৰিবলৈ সুযোগ লাভ কৰিছে। বিশ্ব টাইকাণ্ডোৰ মুখ্য কাৰ্যালয়ৰ পৰা অসম টাইকাণ্ডো একাডেমীৰ অন্তৰ্গত যোৰহাট জিলাৰ চেলেঙা শাখাৰ খেলুৱৈ দিয়াপাত্ৰক উক্ত কেডেট কেম্পত অংশগ্ৰহণ কৰিবলৈ আমন্ত্ৰণ জনাইছে। উল্লেখ্য যে 9 জুলাইৰ পৰা 18 জুলাইলৈকে দক্ষিণ কোৰিয়াত হ'বলগীয়া টাইকাণ্ডোৰ এই বিশেষ প্ৰশিক্ষণ শিবিৰত অসমৰ পৰা 2গৰাকী খেলুৱৈ অংশগ্ৰহণ কৰাৰ লগতে ভাৰতক প্ৰতিনিধিত্ব কৰিব। প্ৰতিভাৱান টাইকাণ্ডো খেলুৱৈ দিয়াপাত্ৰ চেলেঙাহাটৰ তপন পাত্ৰ আৰু নৱনীতা পাত্ৰৰ জ্যেষ্ঠা কন্যা। খেলুৱৈগৰাকীয়ে অসম টাইকাণ্ডো একাডেমীৰ প্ৰতিষ্ঠাপক তথা আন্তঃৰাষ্ট্ৰীয় নিৰ্দেশক আৰু প্ৰশিক্ষক মাষ্টাৰ ৰাজু কোঁৱৰ তত্ত্বাৱধানত প্ৰশিক্ষণ গ্ৰহণ কৰি আহিছে। এই প্ৰশিক্ষণ গ্ৰহণ কৰি খেলুৱৈগৰাকীৰ ক্ৰীড়াশৈলী আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ হ'ব বুলি প্ৰকাশ কৰে প্ৰশিক্ষক মাষ্টাৰ ৰাজু কোঁৱৰে। জ্যোতি প্ৰসাদ গগৈ, News18 লোকেল, মৰিয়নি। ন জুলাইৰ পৰা 18 জুলাইলৈ দক্ষিণ কোৰিয়াত মুজু চহৰত টাইকাণ্ডো ওৱানত ৱৰ্ল্ড টাইকাণ্ডো কেডেট কেম্প আছে। টাইকাণ্ডো এডভান্স ট্ৰেইনিং কেম্প, তালৈ আমাৰ দিয়াই আমাৰ ভাৰতৰ দলক প্ৰতিনিধিত্ব কৰি তাত অংশগ্ৰহণ কৰিবৰ বাবে আমন্ত্ৰণ লাভ কৰিছে, নিৰ্বাচিত হৈছে। তেওঁ ইয়াৰ পৰা 6 তাৰিখে ৰাওনা হ'ব। আমি তেওঁক আমাৰ একাডেমী তৰফৰ পৰা অশেষ শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ, যাতে তেওঁ তাত সফল হৈ উচ্চ প্ৰশিক্ষণ লাভ কৰি আমাৰ একাডেমীটিলৈ, ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনে। অসমৰ পৰা 2গৰাকী যাব, দিয়া পাত্ৰ আৰু এঞ্জেল প্ৰিয়া শইকীয়া যাব। এইটো মানে ৱৰ্ল্ড টাইকাণ্ডোৰ অফিচিয়েল এডভান্স ট্ৰেইনিং কেম্প হয়। তাত মানে বহুতো তেওঁলোকে টেকনিকেলি বহুত আপগ্ৰেড হ'ব। তেওঁলোকে তাত বহু মানে বহুকেইজন গ্ৰেণ্ড মাষ্টাৰৰ তত্ত্বাৱধানত তেওঁলোকে ট্ৰেইনিং গ্ৰহণ কৰিব। টেকনিকেলি তেওঁলোকে বহুতখিনি মানে ভাবিব নোৱাৰা ধৰণে আপগ্ৰেড হ'ব। তেওঁলোকে নতুন নতুন কলা কৌশলবিলাক আয়ত্ত কৰিব, যিবোৰ চেঞ্জেছ হৈছে টাইকাণ্ডোত, যোনবোৰ নিউ ৰুলছ মানে চেঞ্জ হৈছে সেইবিলাক শিকিব, নিউ টেকনিকবিলাক শিকিব, ইত্যাদি ধৰণৰ বহুখিনি তেওঁলোকে ডেভেলপ কৰিব। এতিয়া আমগুৰিত মাষ্টাৰ ৰাজুকৰ ছাৰৰ ওচৰত প্ৰশিক্ষণ লৈ আছোঁ। তালৈ যাবলৈ মই যে ছিলেকশ্যন হৈছোঁ, বহুত হেপ্পী হৈছোঁ আৰু এক্সাইটেড ফিল কৰি আছোঁ যে মই কোৰিয়া যাম। কাৰণ লাইফত ফাৰ্ষ্ট টাইম যাম মই কোৰিয়া, আৰু ছাৰৰ কাৰণে বা মা দেউতাৰ ইমানখিনি কষ্টৰ ফলত যাবলৈ সক্ষম হৈছোঁ।